guys, welcome back to another video. মই যাবলে বুলি উলাইছো কলেজ ইমান হাজি কাছি কিয় জানেনে আজি আছে আমার কলেজত জেনারেল ফ্রেশার্স আৰু যেহেতুকে যোৱাবাৰ মই মিছ ফ্রেশার্স পাইছিলু আগৰ ভিডিওটো বহুতবাৰ মেনশন কৰিছো সো মুক ওয়াকৰ কাৰণে মাতিছে এটা স্পেশাল ওয়াকৰ কাৰণে হেভাবে অকমান বেছিকে হাজুন কাছুন দিছো লগতে ডান্সও কৰিম বাৰু মই কলেজ গৈ পালোকে আপোনালোকে কেনেকে আমার ৰিহৰ্সেলছবোৰ হৈছিল অডিশনছ হৈছিলে চাই লওক আৰু হৰু হৰাকে দেই বাই বাই Starting কৰিছো আমাৰ প্ৰথম দিনা ৰিহৰ্সেলছৰ পৰা এয়া আমি এটা ধুনিয়া ক্লাছৰুমত আহিছো এপিনে আছে দেবাংশী বা হেতে গান লগাই আছে মই ভাবিছিলোঁ যে আপোনালোকক উইদাউট ভয়েস দিম কিন্তু কপিৰাইট আহি যাব হে তাৰ এপিছতে মই আহি পাই গলো হি ইয়াক কলেজ আৰু বেকষ্টেজ আহিছো সিধাই মেম আছিলে কাৰণ এপিনে আহি দেখিছোঁ ইতিমধ্যে মই আহি পোৱালৈকে মিষ্টাৰ এণ্ড মিছ ফ্ৰেছাৰ্ছৰ যিসমূহ পারফরমেন্স আসলে হেয়া স্টার্ট হয়েছে অলরেডি আর এইবার সচাকই যাবারতকেও অল্প বেশি স্টুডেন্টস হয়েছে মানে আগরবারও হয়েছিল বহুত বেশি কিন্তু এইবার তাতক অল্প হলেও বেশি হয়েছে আর এপিনে ক্রাউড রাতেপাই ইমান মানুষ আহি গেছে এপিনে আছে অর্পণা বা আর ওইপিনে আমার ওইজনী ধুনিয়া বা আমি এখানে শেষ হওয়ার লগে লগে ওলাই আসল বাহিরলৈ ও মই যে আপোনালোকক কলো সকলোখিনি শেষ কৰি ওলাই আহিছোঁ তাৰ মানে মিষ্টাৰ এণ্ড মিছ ফ্ৰেছাৰ ইতিমধ্যে ঘোষণা হৈ গ'ল আৰু মই তেওঁলোকক প্ৰাইজ হেণ্ড অভাৰ কৰি মানে মই যোৱা বছৰৰ মিছ ফ্ৰেছাৰ্ছে এই বছৰৰ মিছ ফ্ৰেছাৰ্ছক প্ৰাইজ দি আৰু মিষ্টাৰ ফ্ৰেছাৰেও দিলে তাৰপিছতহে ওলাই আহিলোঁ এতিয়াহে চব আহিব ৰাতিপুৱা বাৰু বৰ বিশেষ মানুহ নাছিলে দীপলিনা বা আহিবতো মই এতিয়া চেঞ্জ কৰোঁ দেবাংশী বাজাব মোক হেল্প কৰিবৰ কাৰণে মানে আমি ডান্সৰ কাপোৰটো সলাই দেই সলাই লগ পাই আছোঁ বহুত গৰম আছে এক্সটিক একদম হৈ গ'লোঁ ৰেডি দীপলিনা বা আহিছে চাই আহোঁ এতিয়া সোমাবই নোৱাৰিম চাগে ইমান দীপলিনা বাৰ পাৰফৰ্মেন্স শেষ হোৱাৰ পিছতে আমাৰ কলেজৰ অন্যান্য ছাত্ৰ ছাত্ৰীসকলে নিজৰ ডান্স পাৰফৰ্মেন্সেই হওক নৃত্যই হওক বা পোৱেমেই হওক সকলোখিনি ইয়াত প্ৰদৰ্শন কৰিলে মানে অডিশ্যনছৰ থ্ৰু কেইগৰাকীমানক ছিলেকশ্যন কৰা হৈছিলে মই তাৰে ভিডিঅ' নকৰিলোঁ আৰু ইপিনে আছোঁ মই আৰু ষ্টেজত ডান্স চলি আছে বেলেগৰ আমাৰো নম্বৰ আহিব কিন্তু অলপ পিছলৈ আছে আমাৰ ডান্সৰ গ্ৰুপটো চাওঁতে চাওঁতে আহি পালেহি আমাৰ পাৰফৰ্মেন্সৰ টাইম ষ্টেজত ভৰি দিয়াৰ লগে লগে অডিয়েঞ্চৰ ছাপৰ্ট যেন আমাৰ বাবে এটা ব্লেছিং হৈ পৰে আৰু এয়া আমাৰ পাৰফৰ্মেন্সটো অলপ দেখুৱাই দিছোঁ মই বিচাৰিছিলোঁ যাতে মই ভইচ অফৰ নিদিওঁ আৰু গোটেই নৃত্যটো আপোনালোক সকলোকে দেখুৱাওঁ কিন্তু দুখৰ কথা এইটোৱেই যে কপিৰাইট ক্লেইম আহে সেয়েহে মই ভইচ অফৰ কৰি থাকিবলগীয়া হৈছে হ'লেও তাৰপিছত হ'লেও মই গোটেই মিউজিকটো মিউট কৰি দিয়া নাই কাৰণ কি এনেকৈ ভইচ অফাৰ দি থাকিলেওতো ব'ৰ লাগে অলপ হ'লেও দেখুৱাই দিছোঁ এয়া কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব কাৰণ আমি মাত্ৰ এদিনত এইটো প্ৰিপেয়াৰ কৰিছোঁ আমাৰ ওচৰত সময় একেবাৰেই নাছিলে যে আমি আৰু কিবা আৰু ইয়াতকৈ অলপ ভাল কৰোঁ বাট এটা প্ৰমিছৰ সৈতে এইটো ভিডিঅ'তে মই কৰিছোঁ যে আমি আৰু এটা ব্লগ লৈ আহিম যোনটোত আপোনালোকক
ডিটেইল আমি ইন্টার কলেজ ডান্স কম্পিটিশনৰ বিষয়ে দেখুৱাম, আমি কেনেকৈ কি কৰিছিলোঁ, ৰিজাল্ট চেনেল সকলোখিনি যাতে গম পাই যাব, আৰু আমাক এনেকৈ ইমান বেছি মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। লগতে মোৰ ভিডিঅ'সমূহকো আপোনালোক সকলোৱে ইমান আঁকোৱালি লৈছে, বহুত বহুত অশেষ ধন্যবাদ তাৰ বাবে। এনেকৈ আগন্তুক দিনত আমাক আশীৰ্বাদ কৰিব যাতে আমি ভাল ভাল কাম কৰি আগুৱাই যাব পাৰোঁ। লগতে এই ভিডিঅ'টো এইখিনিতে এণ্ডিং কৰিম, পিছলৈ মই আৰু এণ্ড নাই কৰা, কাৰণ কি মোৰ সময় নিমিলিলে সেইখিনিত আৰু ঘৰো মই জলদি গুচি গ'লোঁ, সেইবাবে এনেকৈ নৃত্যৰ মাজতে আমাৰ এই ভিডিঅ'টো এণ্ডিং কৰিছোঁ। লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে বহুত জলদি, তেতিয়ালৈকে সকলো ভালেই থাকক, সুস্থ থাকক আৰু সকলোকে বহুত বেছি মৰম। আৰু এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত প্লিজ প্লিজ জনাবলৈ নাপাহৰিব। এইপিনে ক্ৰাউড ছেকশ্যন অফ সকলোৱে গমেই পোৱা নাই ক'তনো আছে, আৰু এইটো আমাৰ লাষ্ট পাৰফৰ্মেঞ্চ আছিল যিহেতুকে, কাৰণ মোৰ ছেকেণ্ড ইয়াৰ লগতে আমাৰ টিম মেম্বাৰ্ছখিনিও ফিফ্থ ছেম পাইছিলে। ছ' এনেকৈ আৰু এই ভিডিঅ'টো এণ্ডিং কৰিছোঁ। থেংক ইউ ফৰ ৱাচিং।